সাবস্ক্ৰাইব কৰি লোৱা এই চেনেলটো ভিডিঅ'টো এটা লাইক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়া অনুগ্ৰহ কৰি সো হেল্ল ষ্টুডেন্টস কি খবৰ তোমালোকৰ আশা কৰো ভালেই এই ভিডিঅ'টোত মই তোমালোকক ক্লাছ 5ৰ পৰিবেশৰ চেপ্টাৰ নম্বৰ 13 নাম হ'ল ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসম এই চেপ্টাৰটোৰ গোটেই কোৱেশ্চন আনসাৰ দিম সো ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা এই চেপ্টাৰটোৰ প্ৰথম কোৱেশ্চনটো হ'ল 1 নম্বৰ উত্তৰ লিখাৰ ক নম্বৰ কোৱেশ্চনটো হ'ল কেতিয়াৰ পৰা ভাৰতে এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি লাভ কৰে উত্তৰটো তোমালোকে সকলোৱে মোৰ মতে নিশ্চয় জানাই আমাৰ ভাৰত স্বাধীন কেতিয়া হৈছিল 1947 চনৰ 15 আগষ্ট তাৰিখে হয় গতিকে ইয়াৰ উত্তৰটো কি হ'ব 1947 চনৰ 15 আগষ্ট তাৰিখৰ পৰা ভাৰতে এখন স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি লাভ কৰে খ নম্বৰ কোৱেশ্চনটোলৈ আগবাঢ়িছো ভাৰতীয় নাগৰিকৰ কেইটা মৌলিক কৰ্তব্য আছে উত্তৰটো হ'ব ভাৰতীয় নাগৰিকৰ 11টা মৌলিক কৰ্তব্য আছে মৌলিক কৰ্তব্য মানে এনেকুৱা কৰ্তব্য যিবোৰ আমাৰ সংবিধানে আমাক পালন কৰিব দিছে আমি ভাৰতৰ নাগৰিক হয় ভাৰতৰ নাগৰিক হেতু আমাৰ মৌলিক অধিকাৰো আছে মৌলিক কৰ্তব্য আছে গতিকে আমি অকল মৌলিক অধিকাৰসমূহ ভোগ কৰিলে নহব আমি মৌলিক কৰ্তব্যসমূহ ভোগ কৰিব লাগিব মানে পালন কৰিব লাগিব সেয়েহে আমাৰ ভাৰতীয় সংবিধানে 11টা মৌলিক কৰ্তব্য দিছে গ নম্বৰ কোৱেশ্চনটো হ'ল সংবিধান সভাৰ সভাপতি কোন আছিল উত্তৰ তোমালোকে লিখিব লাগিব সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিল ঘ নম্বৰ কোৱেশ্চনটো হ'ল সংবিধান খচৰা কমিটিৰ নেতা কোন আছিল উত্তৰ হ'ব সংবিধান খচৰা কমিটিৰ নেতা ডক্টৰ ভীমৰাও আম্বেদকাৰ আছিল 19 নম্বৰ কোৱেশ্চনটো হ'ল ভাৰতীয় সংবিধানখন কেতিয়া গৃহীত হৈছিল উত্তৰ হ'ব ভাৰতীয় সংবিধানখন 1950 চনৰ 26 জানুৱাৰীৰ পৰা গৃহীত হৈছিল এতিয়া যে মই 1 নম্বৰ ক খ গ ঘ ঙ কলো এই কোৱেশ্চন কেইটা আনসাৰ মুখস্থ কৰি যাবাই ইয়াৰ পৰা পৰীক্ষাত এটা নহলে এটা আহিবই ঠিক আছে এতিয়া আগবাঢ়ো 2 নম্বৰ খালি ঠাই পূৰ কৰাখিনিত এইখিনি তোমালোকৰ বহুত ইজি পাবা কাৰণ একেবাৰে সহজ হয় ইয়াৰ ক নম্বৰ প্ৰশ্নটো হ'ল আমি 1950 চনৰ পৰা প্ৰতি বছৰ 26 জানুৱাৰী তাৰিখে দেশ দিৱস হিচাপে পালন কৰো এটা দেশৰ জায়গাত কি হ'ব আমাৰ গণতন্ত্ৰ দিৱস তোমালোকে জানাই 26 জানুৱাৰী তাৰিখে কি পালন কৰো আমি গণতন্ত্ৰ দিৱস গতিকে দেশৰ জায়গাত কি হ'ব গণতন্ত্ৰ দিৱস খ নম্বৰ প্ৰশ্নটো হ'ল দেশ সংবিধানখন অতি দীঘলীয়া সংবিধান এতিয়া তোমালোকে একো মনত ৰাখিব নালাগে খালি আমাৰ দেশখনৰ নাম কৈ দিয়া কি আমাৰ দেশখনৰ নাম কি ভাৰতবৰ্ষ হয় গতিকে উত্তৰটো কি হ'ব ভাৰতবৰ্ষৰ সংবিধানখন অতি দীঘলীয়া সংবিধান গ নম্বৰ কোৱেশ্চনটো হ'ল ভাৰতবৰ্ষ এখন সাৰ্বভৌম দেশ গণৰাজ্য এটা তোমালোকে জানাই ভাৰতবৰ্ষ এখন কি গণতান্ত্ৰিক ৰাজ্য গতিকে আনসাৰটো কি হ'ব ভাৰতবৰ্ষ এখন সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য নেক্সট কোৱেশ্চনটো হ'ল ঘ নম্বৰ প্ৰত্যেক দেশ বা ৰাষ্ট্ৰৰ একোখন নিজস্ব দেশ আছে ইয়াৰ উত্তৰ হ'ব প্ৰত্যেক দেশ বা ৰাষ্ট্ৰৰ একোখন নিজস্ব সংবিধান আছে 19 নম্বৰ কোৱেশ্চনটো হ'ল দেশ চনৰ আগষ্টৰ দিনা ভাৰতে স্বাধীনতা লাভ কৰে উত্তৰ হ'ব 1947 চনৰ 15 আগষ্টৰ দিনা ভাৰতে স্বাধীনতা লাভ কৰে যদি এই কোৱেশ্চনটো পৰীক্ষাত আহি যায় তোমালোকৰটো বল্লে কাৰণ তোমালোকেটো একদম ইজি জানাই হয় সো এটোটো তোমালোকে এৰা কোনো কথাই নাই পৰীক্ষাত লিখি আহিবা এটো নেক্সট চাও আমি 3 নম্বৰ কোৱেশ্চনটো মৌলিক অধিকাৰ বুলিলে কি বুজা আৰু হেবোৰ কি লিখা ইয়াৰ উত্তৰ হ'ব নাগৰিকসকলৰ প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ সংবিধানে যিবিলাক অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহকে মৌলিক অধিকাৰ বোলে সংবিধানে আমাক এনে ধৰণৰ 6 বিধ মৌলিক অধিকাৰ প্ৰদান কৰিছে এতিয়া আমি কি হয় ভাৰতৰ নাগৰিক হয় ভাৰতৰ নাগৰিক আমি সকলোৱে হয় এতিয়া আমাৰ প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিব লৈ সংবিধানে ভাৰতৰ সংবিধানে আমাক কি দিছে কেইটামান অধিকাৰ দিছে আৰু সেই অধিকাৰসমূহকে কি বুলি কোৱা হয় মৌলিক অধিকাৰ বুলি কোৱা হয় ভাৰতীয় সংবিধানে আমাক কেইটা মৌলিক অধিকাৰ দিছে 6 বিধ মৌলিক অধিকাৰ দিছে হয় সেইবোৰ চাই লবলা সেইবোৰ কি 1 নম্বৰ হ'ব সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ 2 নম্বৰ সমতাৰ অধিকাৰ 3 নম্বৰ শোষণৰ বিৰুদ্ধে প্ৰতিৰোধৰ অধিকাৰ 4 নম্বৰ স্বাধীনতাৰ অধিকাৰ 5 নম্বৰ শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ 6 নম্বৰ ধৰ্মীয় অধিকাৰ এবোৰ মুখস্থ কৰি লবা পৰীক্ষাত আহে এবোৰ আগবাঢ়িছো চমুদুকা লিখা এইকেইটালৈ 5 নম্বৰ প্ৰশ্নটোলৈ তাৰে আগত মই যে 4 নম্বৰ প্ৰশ্নটোৰ বিষয়ে কৈ দিও 4 নম্বৰ প্ৰশ্নটো তোমালোকক কি দিছিল পোষ্টাৰ লিখা সেইটো তোমালোকে নিজে কৰিবা পাৰিলে বাকি পৰীক্ষাত আহা চান্সটো নাই সেইকাৰণে মই দিয়া নাই 4 নম্বৰ প্ৰশ্নটো পাৰিলে নিজে কৰিবা বা নকৰিলো একো টেনচন নাই ঠিক আছে 5 নম্বৰ খিনি চাও বলা 5 নম্বৰ কি দিছে চমুদুকা লিখাৰ ক নম্বৰ কোৱেশ্চনটো কি স্বাধীনতা আন্দোলন ইয়াৰ উত্তৰ তোমালোকে এনেকৈ লিখিবা ইংৰাজসকলে ভাৰতত প্ৰায় 200 বছৰ ৰাজত্ব কৰিছিল ইংৰাজসকলৰ এই ৰাজত্ব কালৰ অন্ত পেলাবলৈ ভাৰতত বহুতো বিদ্ৰোহ গঢ়ি উঠিছিল এই বিদ্ৰোহসমূহকে স্বাধীনতা আন্দোলন বোলা হয় যাৰ ফলত 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰত স্বাধীন হয় এটা মই যিমান পাৰো সৰুকৈ লিখিব চেষ্টা কৰি আনিছো কাৰণ তোমালোকে সৰু ল'ৰা-ছোৱালী হয় সৰু ল'ৰা-ছোৱালী তোমালোকে ইমান ডাঙৰকৈ মুখস্থ কৰিবলৈ টান পাবা সো মই যিমান পাৰো সৰুকৈ আনিব চেষ্টা কৰিছো
এতিয়া খ নম্বৰটো চাওঁ বোলা ভাৰতৰ সংবিধান ইয়াৰ উত্তৰ তোমালোকে লিখিবা ভাৰতৰ সংবিধানখন অতি দীঘলীয়া সংবিধান এই দীঘলীয়া সংবিধানখন লিখাৰ বাবে ভাৰতৰ স্বাধীনতাৰ আগৰেই পৰা চিন্তা চৰ্চা আৰম্ভ হৈছিল সেই মৰ্মে এখন সংবিধান সভা গঠন কৰা হয় যাৰ নিৰ্দেশত 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতৰ সংবিধানখন লিখি সম্পূৰ্ণ কৰা হয় ষ্টুডেণ্টছ ইয়াত যে চোৱা সংবিধান মন হৈ আছে তোমালোকে খন কৰি ল'বা দেই অলপমান মিষ্টেক হৈ গ'ল টাইপিং কৰোঁতে এতিয়া তোমালোকক মই কথা এটা কওঁ এয়া যে চোৱা খ নম্বৰ চমু টোকাটো বা ক নম্বৰ চমু টোকাটো মই যে আনচাৰকেইটা কৈ দিলোঁ তাৰ মই বেছিভাগ লাইনেই মই যে এক নম্বৰ প্ৰশ্নকেইটা কৈছিলোঁ যে 1 নম্বৰ ক খ গ ঘ ঙ সেইকেইটাৰ পৰাই মই লৈছোঁ চোৱা যেনেকৈ খালী ঠাই পূৰণ এটা আছিল নহয় যে ভাৰতৰ সংবিধানখন অতি দীঘলীয়া সংবিধান হয় সেই লাইনটো মই তাপাই লৈছোঁ পিছত এইটো আমাৰ 1 নম্বৰীয়া কুৱেশ্যন বোৰ্ড আছিল যে ভাৰতৰ সংবিধানখন কিমান চনত গৃহীত হয় সেইটো মই তাপাই লৈছোঁ আনচাৰটো কি আছিল 1950 চনৰ 26 জানুৱাৰী তাৰিখে হয় গতিকে তোমালোকে এষাৰি বা দুষাৰি মুখস্থ কৰিলে এই ডাঙৰ কুৱেশ্যনৰ আনচাৰটো মুখস্থ হৈ যাব গ নম্বৰটো চাওঁ বোলা মৌলিক অধিকাৰ এতিয়া ইয়াৰ আগতে আমি 3 নম্বৰ কুৱেশ্যনটোত পাই আহিছোঁ মৌলিক অধিকাৰ কাক বোলে গতিকে সেইটো কাৰণে মুখস্থ কৰি তোমালোকে এইটো অট'মেটিকলি মুখস্থ হৈ যাব হয় তথাপিও মই এবাৰ পঢ়ি দিছোঁ চাই লোৱা গ নম্বৰ উত্তৰ নাগৰিকসকলৰ প্ৰতিভা আৰু ব্যক্তিত্ব বিকাশ কৰিবলৈ সংবিধানে যিবিলাক অধিকাৰ প্ৰদান কৰিছে সেই অধিকাৰসমূহকে মৌলিক অধিকাৰ বোলে সংবিধানে আমাক এনেধৰণৰ 6বিধ মৌলিক অধিকাৰ প্ৰদান কৰিছে যদি পাৰা তোমালোকে কি 6বিধ মৌলিক অধিকাৰসমূহ যে লিখি দিবা যদি পাৰা আৰু যদি নোৱাৰা নালাগে ঘ নম্বৰ কুৱেশ্যনটো হ'ল মৌলিক কৰ্তব্যটোৰ বিষয়ে আমি চমু টোকা লিখিব লাগে উত্তৰ তোমালোকে লিখিবা দেশৰ কল্যাণ সাধনৰ বাবে জনসাধাৰণে কেৱল মৌলিক অধিকাৰসমূহ ভোগ কৰিলে নহ'ব তাৰ বিনিময়ত ৰাষ্ট্ৰৰ প্ৰতি কিছুমান দায়িত্বও পালন কৰিব লাগিব দেশৰ প্ৰতি থকা নাগৰিকৰ কৰণীয়সমূহক মৌলিক কৰ্তব্য বোলে ভাৰতীয় নাগৰিকৰ 11টা মৌলিক কৰ্তব্য আছে ঠিক আছে সো এইখিনি আছিল আজিৰ এই ভিডিঅ'টোৰ কন্টেন্ট মানে প্ৰশ্ন উত্তৰ আৰু বাকি তোমালোকৰ 4 নম্বৰখিনি তোমালোকে কৰিবা ইমান ইম্পৰ্টেন্ট নহয় পৰীক্ষাত নাহে সো মই এতিয়া নাই লগ পাইছোঁ নতুন এটা ভিডিঅ'ত নতুন কুৱেশ্যন আনচাৰ্ছ লৈ তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক কৰা আৰু কিপ ছাপোৰ্টিং কিপ লাভিং